হেল্ল' ভিউৱাৰ্ছ, ৰূপা লাইফ ষ্টাইল চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ ভগৱানে আপোনালোক সকলোকে ভালে ৰাখিছে। আজি আলুৰ এখন শুকান ভাজি বনাবলৈ গৈ আছোঁ, তো ভাজি ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব ওলাইছোঁ। আপোনালোকে সকলোৱে এনেদৰে খায়েই, তথাপিও মই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। তাৰ কাৰণে লৈছোঁ এয়া কেইটামান আলু। আলুকেইটা বাকলি গুচাই ভালকৈ চাফা কৰি লৈছোঁ আৰু এইকেইটা দীঘল দীঘলকৈ কাটি ল'ম। এতিয়া এয়া আলুখিনি ডোখৰ ডোখৰকৈ কাটি ল'লোঁ। গেছত কেৰাহী এখন পাতি দিলোঁ, কেৰাহীখনত তেল গৰম হৈ গৈছে। এতিয়া পাঁচফোৰণ দিছোঁ আৰু দিম কাটা পিঁয়াজ আৰু দুটা শুকান জলকীয়া দিছোঁ। মছলা ইয়াত একো ব্যৱহাৰ নকৰোঁ, অকল তেল পিঁয়াজতেই বনাম। আলু ভাজি, শুকান ভাজি, তো পিঁয়াজখিনি লাল হ'বলৈ দিম, লাল হোৱালৈকে ভাজিম। এয়া পিঁয়াজ ভাজ খাই গৈছে, এতিয়া আলুখিনি ইয়াত দি দিম, দি লৰাই দিম। এতিয়া গেছটো মিডিয়াম ফ্লেমত থোৱা আছে। ইয়াত দিম অলপ নিমখ, আৰু দিম হালধি, এইখিনি লৰাই দিম। এনেকৈ দাল ভাজি বনালে ৰাতিপুৱা গৰম ভাতৰ লগত খাই ভাল লাগে, বিনা মছলা। আৰু এইখিনি ঢাকোন মাৰি 5 মিনিট সময় ৰাখি দিম মিডিয়াম। 5 মিনিট মিডিয়াম ফ্লেমত ভজাৰ পিছত এইখিনি লৰাই দিছোঁ সিজিছেহি, আৰু অলপ সময় লাগিব। গেছটো মিডিয়াম কৰি ৰখা হৈছে, হাই ফ্লেম কৰিলে জ্বলি যাব। এতিয়া এইখিনি আকৌ কিছু সময় ভাজিম। এয়া আলু সিজিছে, আপোনালোকে ইয়াত কণী দিওঁ বুলি ক'লেও দিব পাৰে, আৰু মছলা দি বনাওঁ বুলি ক'লেও বনাব পাৰে। মই বিনা মছলাত বনাইছোঁ। আৰু 2 মিনিট সময় ৰাখিম। এয়া আলু ভাজা, আলু শুকান ভাজি ৰেডি হৈ গৈছে। এতিয়া গেছটো অফ কৰি দিম আৰু 5 মিনিটৰ কাৰণে ঠাণ্ডা হ'বলৈ ৰাখি দিম। বন্ধু বান্ধৱীসকল, আলুৰ শুকান ভাজি ৰেচিপিটো ৰেডি হৈ গৈছে। আপোনালোকে যদি ৰেচিপিটো ভাল পাইছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। যিসকল বন্ধু বান্ধৱী আজি মোৰ চেনেলটো নতুনকৈ আহিছে, তেওঁলোকে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। মোৰ ভিডিঅ'বোৰ প্ৰথমতে চাবলৈ ওচৰতে থকা ঘণ্টাটো টিপি দিব। সম্পূৰ্ণ ভিডিঅ'টো চাইহে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। ইমান সময় ধৰি মোৰ ভিডিঅ'টো চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনালোঁ। আকৌ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ আহোঁ। ধন্যবাদ।